Tuh, tuh, ini kan bukan stadion ya. Stadion di Siri Rao. Tuh, bukan stadion asli lo. Aro, habis ya tuh. Ini juga mobile holder asli. Ini mobile holder, same mobile holder. Ya tuh, itu loga boleh ibu. Ya tuh loga nih, ya tuh loga ilom. Ya pasti le. Tinta. Tinta was at blog one of Tinta was at So I can in a nickel for your same and there Ratiba thick demo do too You got a lot of hard thing about her and a joke So Ratiba two ticket Aro putting in a lot run guru So run guru is of ticket I can do In the demon I got a problem with Bondur last video upon look at a have a share promotion type of a video little এই ক্লিপটো চাব আপোনালোকে তাত মোৰ পিছত জুনে বহি আছিলে এনে পিলন রাইডারে আছিলে লাস্ট ভিডিওত তো তার জুনখন রয়্যাল এনফিল্ড আছে নতুন জেনখনৰ তো হি মানে সেইন চাপা কৰি আছিলে সেইন চাপা কৰি থাকোতে তাৰপিছত মানে তা জুনটো লেফট সাইডৰ জুনটো ফিঙ্গাৰ আছে থামটো থামটো গৈছে মানে টুকুৰা হৈ গৈছে একদম ফুললে তো হেতু লৈ মানে এতিয়া বেয়া লাগে বাট এটো লৈ মই ভাবিলো ফার্স্ট বঙাইগাঁও গৈছিলো বঙাইগাঁও নহল তাৰপিছত অভয়পুৰীটো নহয় তাৰপিছত মই গুৱাহাটী লৈ গ'লোঁ আয়ুষ্মান স্পেচিয়েলিষ্ট মেডিকেল হৈ গ'ল তো তাত লৈ গ'লোঁ ছিক্সৰ ভিতৰত লৈ গ'লে ঠিক হয় বুলি কৈছিলে তো মোৰ বঙাইগাঁওতে মানে আঙুলিটো যেতিয়া কাটিলে মোৰ বঙাইগাঁও টু ৱাৰ্ডছমান গুচি গ'ল তো আৰু বেছি টাইম নাছিলে দেন মই গুৱাহাটীত লৈ গ'লোঁ ল'ৰাটোক তো ল'ৰাটোক গুৱাহাটীত লৈ যাই কিনে মানে ছিক্স আৱাৰ হ'ব এক ঘণ্টা নহয় আধা ঘণ্টা আছিলে ভাবিলোঁ হ'ব চাগে কামটো মানে ছেইম ফিংগাৰটো লগাই দিব পাৰিব চাগে অপাৰেশ্যন কৰি কিনে তো ইমাৰ্জেঞ্চিত সোমাই দিলোঁ ইমাৰ্জেঞ্চিত সোমাই দি কিনে লাষ্টত নহ'লে তো গাইজ সেইখিনিয়ে কথা আছিলে আৰু বাকীখিনি অলপমান পিছত কৈ আছোঁ মই আহি গ'লোঁ এতিয়া বেডলাইন গেট মানে বেডলাইনৰ ভিতৰত সোমালোঁ আৰু এইখন যে ফিল্ড লিখিছে ন ইয়াতে হয় ইণ্টাৰভিউবিলাক পুলিচৰ ইণ্টাৰভিউ আহোঁতে এই ৰাস্তাবিলাক ঠিকেই আছিল এতিয়া বেয়া হৈছে অলপ তাৰপিছত তাৰপিছত হস্পিটেল লৈ গ'লোঁ হস্পিটেল লৈ যোৱাৰ পিছত ডক্টৰে ক'ল নহয় বুলি তো নহোৱাৰ কাৰণে দুখ লাগিছে অলপ তথাপিও আৰ্টিফিচিয়েল লগাই দিব কিন্তু অলপ টাইম লাগিব বাট আৰ্টিফিচিয়েল লগাই দিব তো সেয়ে মানে বহুত বেয়া লাগিছে আৰু সেইকাৰণে এইকেইদিন টাইমো পোৱা নাছিলোঁ মানে ফুল বিজি হৈ আছিলোঁ একদম ছানছেটো হ'ব গৈ আছে যাব পাৰোঁ নাপাওঁ আৰু এটা ভাল প্লেছ আছে তাত যাম বুলি ভাবিছোঁ মানে একচুৱেলি গ'ল্ডেন লেংগুৰৰ কাৰণে ফেমাছ তো সেইটো প্লেছত যাব পাৰোঁ নে নোৱাৰোঁ চাওঁ চলো চলতে হে লেটছ গ' আজি ইনটোটো দিব পাহৰি গৈছিলোঁ হোৱাটছআপ গাইজ দিছ ইজ ৰিভন ব্লগছ ৱেলকাম বেক উইথ এ নিউ ভিডিঅ' ষ্ট্ৰেইট যায় বিজিনি আৰু ৰাইট চাইডে দি ইপিনে টাৰ্ণিং ল'লে ধুবুৰী যাব পাৰিব আপোনালোকে ধুবুৰী
মোর হেলমেটটোর গ্লাছখনৰ মানে এটা সাইড মানে হুক টাইপৰ নিচিনা থাকে, তো সেইটো মই যেতিয়া গ্লাছখন খোলো ন কিবা গ্লাছখন নিজে নিজে খুলি আহে, তো কিবা এটা বস্তু ভাঙিছে তাৰে, তো সেইটো অৰ্ডাৰ দিব লাগিব। চব ইয়লো ইয়লো হৈ থাকিলে ভালেই লাগে, মানে কিবা এটা বহুত কিবা এটা ভাল লাগি থাকিব। চাওকচোন ওপৰত পাহাৰ এইখিনিত অলপ এই মানে ইমেজিন কৰক কি মজা নেচাৰ। আমি আহি পাই গলো মানে ইপিনে দিয়ে যায়, এক সেকেন্ড লেট মি চেক, ইপিনে দিয়ে যায়, ইয়েস ইকো টুরিজম কাকোজানা। পার্কিং টিকেট কাউন্টার অচ টিকেট লাগিব, ওয়েলকাম টু কাকোজানা। ইয়েস নালাগে ইয়াত থৈ দিও অলপ আগত যাই কিনে। তো গাইস আমি আহি গলো এতিয়া কাকোজানা য'ত গোল্ডেন লেংগুৰ থাকে, এইটো মানে ফেমাছ আৰু আৰু এইখিনি টাইমত আপোনালোকে দেখা নাপাব কাৰণ এতিয়া 4টা বাজিলে, চব পাহাৰত আছে। তো সোমালো আৰু ফাৰ্ষ্ট টাইম আহিছোঁ কাৰণ মোৰ মামাৰ ঘৰ ওচৰতে হৈ কিনেও মই ইয়াত আহিব পৰা নাছিলোঁ, বাট আজি আহি গ'লো আৰু ফাইনেলি চাওক ন। তো গাইছ এতিয়া সোমাইতো আহিলোৱে আৰু এতিয়া কনষ্ট্ৰাকশ্যন হৈ আছে লাহে লাহে, আৰু ক'ব গ'লে এইটোতো মানে এটা ভাল ৰিজৰ্ট টাইপ নিচিনা হ'ব ক'ব গ'লে আৰু টুৰিষ্টৰ কাৰণে। তো ভাল লাগিছে আৰু আমাৰ ঘৰৰ ওচৰতে হয়, ফাৰ্ষ্ট টাইম কিন্তু দেই, আৰু চাওঁ ওপৰত কিবা ঝৰ্ণা ধৰ্ণা যদি থাকে তেন্তে এক্সপ্ল'ৰ কৰি যাম আৰু আপোনালোককো দেখাই লৈ যাম। তো বলক এতিয়া গৈ আছো এতিয়া জংগলৰ মানে মাজে মাজে গৈ আছো, তো চাওঁ কি দেখা পাওঁ। বাঘ অলপ হ'বৰে বাঘ বাঘ, এইটো হৈছে আমাৰ বেংগল টাইগাৰ, অলপ জমনি কৰিলে ভাল লাগে হয়নে নহয় আপোনালোকে আপোনালোকে কমেণ্ট ছেকশ্যনত কওকচোন। এইটো হৈছে মিনি ঝৰ্ণা, মিনি ঝৰ্ণা, তো গাইজ আহি আহি দেখা পাই গ'লো শিৱ মন্দিৰ, শ্ৰী শ্ৰী শিৱ মন্দিৰ, তো পাহাৰৰ ওপৰত আৰু এতিয়া উঠি যাই থাকোঁ, এইখিনি একো নাই এইখিনি জোতা পিন্ধি উঠি যাওঁ আৰু ওপৰত মন্দিৰটো যেতিয়া পাওঁ তেতিয়া তেতিয়া খুলি থৈ দিম জোতাযোৰা আৰু এতিয়া বলক আমি ওপৰলৈ যাই থাকোঁ। একো বিশেষ একো দেখাব লগা বস্তুৱে নাই, আগত গ'লোঁ ভাবিলোঁ বিৰাট আই ঝৰ্ণা এটা আছে বা তাতে ঝৰ্ণা বোলা বস্তু দেখাই পোৱা নাই, তথাপিও যেতিয়া ইয়াত চিৰি আছে তাৰপিছৰ পৰা এয়াই আৰু। তো ডেভেলপ হ'ব কিন্তু অলপ লেট হ'ব, বাট
যেতিয়া বৰষুণ মানে অলপ বাৰিষা যেতিয়া ঝৰ্ণাটো ভালকৈ বৈ থাকে ন তেতিয়া ভাল লাগিব আৰু পিকনিক খাইও মজা লাগিব। পাই গ'লো শিৱ মন্দিৰ, এইটো হৈছে শিৱ মন্দিৰ। তো গাইছ আমি আহি দেখা পাই গ'লো এইটো কি চাওঁ বুলি কয় এই আমাৰ মানে আমাৰ মহান ব্যক্তিটো আমাৰ মোৰ ব্লগত থাকে, আপোনালোকে দেখা পাইছে মানে লাষ্ট ব্লগত থাকে। তো গাইজ সোণালী বান্দৰটো দেখা নাপালোৱে, তো এইটোৱে হৈছে ফটোটো সোণালী বান্দৰ আৰু একৰ্ডিং টু মি, বাট আৰু অলপ ডেভেলপ লাগিব মানে পিকনিক চিকনিক খাব আহিবলৈ মজা, কিন্তু টুৰিষ্টৰ কাৰণে ডেভেলপ কৰি আছে টাইম লাগিব। তো বলক আমি আহিলোঁ এতিয়া, তো এতিয়া বলক আমি যাই থাকোঁ লাহেকৈ আৰু ব্ৰিজখন চাওক কি ধুনীয়া ব্ৰিজ, ৱাও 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 ৱাট এ বিউটি, মজা। আৰু মই এটা ৰীল বনালোঁ, আপোনালোকে যদি চাব খোজে ইনষ্টাগ্ৰামত ফ'ল' কৰি থ'ব, ইনষ্টাগ্ৰামৰ আইডিটো আহি আছে ডিছপ্লেত, ইটছ মি বিমন বুলি আছে, তো চাব। আৰু এনেই মজা, এইখিনি ডেভেলপমেণ্ট ঠিকে আছে, ডেভেলপমেণ্ট কৰি আছে আৰু হ'ব। চ' ৰাইট ফাইনেলি আহি পালোঁ আৰু এতিয়া চাহ খাম। আৰু চাহ ইয়াৰ চাহটো একদম বহুত টেষ্টি হয়, কাৰণ মই আগতেও খাইছিলোঁ কেতিয়াবা ৰাইডত গ'লে, মানে এইখিনি টাইমত আহি যদি পাওঁ তেন্তে ইয়াতে সোমাই যামে। চ' ফাইনেলি গাইজ ঘৰত আহি পাই গ'লোঁ আৰু আজিলৈ ভিডিঅ'টো আছিল এইখিনিয়ে। আৰু ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক কৰিব নাপাৰিব এণ্ড কমেণ্ট অন ইয়ৰ ফেভাৰেট পাৰ্ট। কষ্টমৰ ভগৱান আশীৰ্বাদ, আপোনালোকৰ মৰম, কিপ ছাপৰ্টিং, কিপ লাভিং, চাইনিং অফ বিমন ব্লগছ। তো লগ পাই আছো এটা অন্য ভিডিঅ'ত আৰু ইনষ্টাগ্ৰামত, প্লিজ ফ'ল' কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব একদমেই নাপাহৰিব, প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু এনেকৈ ছাপৰ্ট কৰি যাব। তো থেংক ইউ ছ' মাছ, তো আজিলৈ বাই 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 বাই, লগ পাই আছো এটা অন্য ভিডিঅ'।